নিশ্চিতভাৱে যিহেতু দেখিবলৈ পোৱা গৈছে নিশাৰে পৰা ৰিবলৰ যি প্ৰভাৱ সেই ৰিবলৰ প্ৰভাৱ অসমতো বাৰুকৈ পৰিছে আৰু অসমৰ বিভিন্ন প্ৰান্তত ধ্বংসলীলা এক প্ৰকাৰ তাণ্ডৱলীলা দেখিবলৈ পোৱা গৈছে ৰিবলৰ ফলত আৰু ৰিবলে বিভিন্ন প্ৰান্তত যিহেতু এই মুহূৰ্তত গুৱাহাটীত মই আছো গুৱাহাটী মহানগৰীৰ আহ পানী পথৰ কুশল নগৰত আছোঁ আৰু পানীপথৰ যি কুশল নগৰৰ এখন বিশেষ ঘৰত উপস্থিত হৈছোঁ আৰু এই ঘৰখনতো দেখিবলৈ পোৱা গৈছে কথম্পি প্ৰাণ ৰক্ষা পৰিছে এটা পৰিয়ালৰ কিয়নো ৰিমলৰ যি প্ৰভাৱ ৰিমলৰ ফলত অহা যি ঘূৰ্ণী বতাহ বা ৰিবলৰ প্ৰভাৱ ৰিমলৰ ফলত অহা যি বতাহ ধুমুহা সেই ধুমুহাৰ ফলত তশ্ন হৈ পৰিছে গুৱাহাটী মহানগৰৰ বিভিন্ন প্ৰান্ত আৰু তাৰ সমান্তৰালভাৱে এই যিখন ঘৰত উপস্থিত আছো এই ঘৰখনতো দেখিবলৈ পোৱা গৈছে সৌভাগ্য ক্ৰমে এটা পৰিয়াল ৰক্ষা পৰিছে আমি ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰিম ভিতৰৰ কিছু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাম এখন ঘৰ আৰু সেই ঘৰখনৰ ভিতৰৰ কিছু পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছো নিউজ এইটিনৰ প্ৰতিগৰাকী দৰ্শকক এক ভয়ংকৰ আচলতে পৰিৱেশ দেখিবলৈ পোৱা গৈছে এজোপা গছ আৰু এজোপা গছৰ যি ডাল সেই ডাল ভাগি এনেদৰে পৰিছে হোৱা যি কোঠালি সেই কোঠালিৰ আচলতে ভিতৰত তেনেদৰে পৰা দেখিবলৈ পোৱা গৈছে আৰু ঘৰৰ যিটো কোঠালি বা কোঠালিৰ এই যিখন বিচনা সেই বিচনাখনত আচলতে আহ দুগৰাকীকৈ মাতৃ আৰু যি ইয়াত শুই থকাৰ অৱস্থাতেই হঠাৎ যিযাক বৰষুণ বা হঠাৎ যিযাক ধুমুহা আহিছিল সেই ধুমুহাৰ ফলত আচলতে এনেদৰে এজোপা গছ ভাঙি পৰিছিল হঠাৎ গছজোপা ভাঙি পৰি এনেদৰে বিচনাৰ ওপৰতে তেওঁলোক শুই থকাৰ অৱস্থাতেই বা নিদ্ৰাত মগ্ন হৈ থকাৰ অৱস্থাতে এনেদৰে গছৰ ডাল ভাঙি পৰিছিল গছজোপা সম্পূৰ্ণৰূপে ভাঙি পৰি এনেদৰে বিচনাৰ ওপৰতে পৰে কথম্পি কথম্পি ৰক্ষা পৰে মাতৃ আৰু কন্যা মই মোৰ সতীৰ্থ গৰাকীক দেখুৱাবলৈ অনুৰোধ জনাইছো সামগ্ৰিক পৰিৱেশ এনেদৰে দেখিবলৈ পোৱা গৈছে যদি সেই গছৰ ডালটো এই গছৰ ডালটো যদি বিচনাৰ মাজ ভাগত পৰিলেহেতেন তেনেহলে আহ অনুভৱ কৰক কেনে ভয়ংকৰ পৰিৱেশৰ মুখামুখি হলহেঁতেন এই পৰিয়ালটো কেনে এক পৰিস্থিতিৰ সৃষ্টি হ'লহেঁতেন সেয়া সহজেই অনু বা সহজেই অনুমান কৰিব পাৰি কাৰণ এইজোপা প্ৰকাণ্ড গছ আৰু সেই প্ৰকাণ্ড গছজোপাৰ এটা প্ৰকাণ্ড ডাল এনেদৰে আহ সোমাই পৰে টিনৰ ওপৰেদি সোমাই এনেদৰে বিচনাখনৰ কাষত পৰে কিন্তু যদিহে এই ডটো বিচনাৰ সু মাজত পৰে তেনেহলে বা সু মাজত যদি পৰিলেহেতেন তেনেহলে মাতৃ আৰু কইনাৰ বাবে হয়তো এক বিপদ নামি আহিলেহেঁতেন কিন্তু সৌভাগ্যবশতঃ আচলতে আহ গছৰ ডালটো বিচনাৰ কাষত পৰে কাষত পৰে আৰু কাষত পৰাৰ ফলতে তেওঁলোক হঠাৎ সাৰ পায় তেওঁলোকে আচলতে এই স্থানৰ পৰা আহ তেওঁলোক বাহিৰলৈ ওলায় কিন্তু সম্পূৰ্ণৰূপে ঘৰৰ উত্তৰৰ ওপৰৰ যি আচলতে তিন বা ওপৰৰ টিনৰ সেই যি টিন ফালি আহি এনেদৰে ভিতৰত আহ সোমাই পৰে গছৰ ডালটো আৰু কথোপি প্ৰাণ ৰক্ষা পৰে মাটি আৰু কন্যাৰ মই এগৰাকী ব্যক্তি আছে মই তেওঁৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম আৰু সমান্তলভাৱে মই যিহেতু এই পৰিৱেশটো দেখুৱাইছো বিভিন্ন প্ৰান্তত গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাইছো ক'ৰবাত যদি প্ৰকাণ্ড গছ উভালি পৰিছে ক'ৰবাত গছৰ ডাল ভাঙি পৰি বিভিন্ন লোক গুৰুতৰ ভাৱে আঘাত প্ৰাপ্ত হৈছে এই মুহূৰ্তত যিহেতু উপস্থিত আছো গতিকে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম ৰিমলৰ ই মহানগৰীত প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে গছৰ ডাল ভাঙি পৰিছে ভয়ংকৰ এক পৰিৱেশৰ হয়তো মুখামুখি হলহেতেন পৰিয়ালটো কি কব বিচাৰিব ন ঠিক চাৰ চাৰিটা চাৰিটা পোন্ধৰ মানত আমি এটা বিকট শব্দ শুনিলো শব্দ শুনি ওলাই আহিলো ওলাই আহিলে দেখোন যে মোৰ ভাড়া ঘৰৰে গছ পৰি পেলাই মোৰ টিং ভাঙি পেলাই এই চিলিং ভাঙি পেলাই বিচনাত পৰিছে প্ৰতি পত্নী শুই আছিলে তেওঁলোক দুজনেই তাৰপিছত চিঞৰি মানে মৰিলো মৰিলো বুলি চিঞৰি দিয়ে তেখেতৰ অলপ ভৰিত দুখ পাইছে কিন্তু সিমান মেজৰ নহয় কিন্তু আমি ঘৰটো ভাঙিলে ঠিকে আছে কথা নাই কিন্তু মানুহ যে প্ৰাণ হানি নহ'ল সেইটো মই ভগৱানৰ ওচৰত কৃতজ্ঞতা ৰিমলে ইতিমধ্যে আচলতে এক প্ৰকাৰ তাণ্ডৱলীলাৰ সৃষ্টি কৰিছে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত গছ ভাঙি পৰিছে গছৰ ডাল ভাঙি পৰি বিভিন্নজন আঘাতপ্ৰাপ্তও হৈছে গতিকে এই যিজোপা গছ বা যিজোপা গছৰ ডাল এই মুহূৰ্তত ঘৰৰ ভিতৰত গছজোপা কাষতে বা কটাৰ কথা তেনেধৰণে কিবা চিন্তা কৰা নাছিল নেকি আগত আমি যাৰ মাটি তেখেতক আমি কৈছিলো দুবাৰ তিনিবাৰো কৈছিলো তেখেতক কাণ সাৰ দিয়া নাছিলে তাৰ কাষৰ গছবোৰ আমি কাটি দিওঁ ডাল টেঙলীবোৰ আমি কাটি দিওঁ কিন্তু সেইডাল গছত আমি বেলেগৰ মাটিত গৈ পেলাই কাটাটো আমাৰ উচিত নহয় তথাপিও তেওঁলোকক কৈছিলো এতিয়াও জনাইছো এতিয়াও তেওঁলোক এতিয়ালৈ অহা নাই কিন্তু গুৰুত্ব দিয়াই নাই এতিয়া এতিয়ালৈকে গুৰুত্ব দিয়া নাই পুলিচো আহিছিলে পুলিচে কৈছে যে যাৰ মাটি তেখেতে কাটি দিব লাগে এতিয়া কি কৰে নাজানো আৰু নিশ্চয়কৈ দেখিবলৈ পাইছে এই মুহূৰ্তত নিউজ ইটিয়েনৰ দৰ্শকসকলে এক ভয়ংকৰ আচলতে পৰিৱেশৰ পৰা কথম্পি ৰক্ষা পৰিছে ভয়ংকৰ এক পৰিস্থিতিৰ পৰা কথম্পি ৰক্ষা পৰিছে এটা পৰিয়াল এটা পৰিয়ালৰ মাতৃ আৰু কন্যা এক ভয়ংকৰ ঘটনাৰ পৰা আচলতে ৰক্ষা পৰা দেখিবলৈ পোৱা গৈছে আৰু পৰিয়ালটো আচলতে শুই থকাৰ অৱস্থাতে এই ঘটনা সংঘটিত হয় ৰিমলৰ যি প্ৰভাৱ সেই ৰিমলৰ প্ৰভাৱ দেখিবলৈ পোৱা যায় মোৰ সতীৰ্থগৰাকীক মই অলপ আগলৈ আহিবলৈ অনুৰোধ জনাম এফালে প্ৰচণ্ড ধুমুহা দেখিবলৈ পোৱা গৈছে বৰ্তমান পৰ্যন্তও প্ৰচণ্ড ধুমুহা আৰু আনফালে এই যিজোপা গছ এই গছজোপা এনেদৰে ভাঙি পৰিছে আৰু ভাঙি পৰি গঢ়ৰ ভিতৰত গৃহস্থ হৈ থকাৰ মাজতে গৃহস্থ হৈ থকাৰ মাজতেই এনেদৰে এক ভয়ংকৰ আচলতে পৰিস্থিতিৰ সৃষ্টি হয় ভয়ংকৰ এক পৰিৱেশৰ মুখামুখি হ'ব লগা হয় এই দুৰ্ভগীয়া পৰিয়ালটো কিন্তু প্ৰথমপি ৰক্ষা পৰা দেখিবলৈ পোৱা যায় পৰিয়ালটোৰ মাতৃ কিমা কন্যা বা যি গৃহস্থ সেই গৃহস্থ কথম্পি ৰক্ষা পৰা দেখিবলৈ পোৱা যায় সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে যদিও কিন্তু ভয়ংকৰ এক পৰিস্থিতিৰ পৰা কোনো মতে কোনো মতে আচলতে হাত সাৰিছে এই দুৰ্ভগীয়া পৰিয়ালটো আৰু আমি নিউজ এইটিনৰ দৰ্শকসকলক যিহেতু পুৱাৰ ভাগৰ পৰা দেখুৱাই আছোঁ বিভিন্ন প্ৰান্তৰ সামগ্ৰিক পৰিৱেশসমূহ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাই আছোঁ আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ কুশল নগৰ বামুণী মৈদামৰ যি কুশলনগৰ পানীপথৰ এই বিশেষ ঘৰখন এই বিশেষ ঘৰখনৰ পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দল আৰু কালি উঠিলো আজিকালি কিবা কিবি লাগে নহয়